নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। প্ৰথমতে আপোনালোকক কিছু দৃশ্যাংশ ইতিমধ্যে দেখুৱাইছোঁ, বিভিন্ন ফুল আপোনালোকক দেখুৱাইছোঁ। এইবিলাক সকলোবিলাক হাতেৰে তৈয়াৰ কৰা ফুল, আৰু যিবিলাক ইয়াৰে ৰ মেটেৰিয়েল সেইবিলাক ভাৰতৰ বাহিৰৰ পৰা আনে, আৰু এগৰাকী মহিলাই এই কামখিনি কৰি আছে গুৱাহাটী মহানগৰীত। তেখেতক মই চিনাকি কৰাই দিম। আৰু যিহেতু মহিলা সবলীকৰণৰ কথা কোৱা যায় বা স্বাৱলম্বিতাৰ কথা কোৱা যায়, গতিকে এইটো খুব সুন্দৰ এটা বাৰ্তা আপোনালোকক আজি দেখুৱাৰ চেষ্টা কৰিছোঁ। আৰু এই গোটেইখিনি কথা পাতিম, তেওঁ কেনেদৰে এইখিনি তৈয়াৰ কৰে সেই গোটেইখিনি কথা পাতিম। প্ৰথমতে তেখেতক আপোনালোকক চিনাকি কৰাই দিব বিচাৰিছোঁ। প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ। আপোনাৰ পৰিচয়টো মই জানিম, আপোনাৰ নামটো জানিম, ঘৰ ক'ত, সেইখিনি কথা যদি দৰ্শকসকলক জনাই দিয়ে। নমস্কাৰ, মোৰ নাম সংগীতা বৰা দাস, মই হেঙৰাবাৰীত থাকোঁ, গুৱাহাটী হেঙৰাবাৰীত। হয়, আৰু আপুনি খুব সুন্দৰ সুন্দৰ ফুলদানি ইয়াতে আপুনি তৈয়াৰ কৰিছে, নিজে নিজ হাতেৰে আপুনি তৈয়াৰ কৰিছে। কেতিয়াৰ পৰা এইখিনি কামৰ লগত জড়িত হৈ আছে? এইখিনি কাম কৰা মোৰ 7-8 ইয়াৰ্ছ হৈ গৈছে, আৰু তেতিয়াৰ পৰা এতিয়ালৈকে কৰি আছো, এক্সিবিশ্যনো কৰিছো। আপোনাৰ পৰা জানিব পাৰিছো এইখিনি ৰ মেটেৰিয়েলছ, যিখিনি কেঁচা সামগ্ৰী, সেইখিনি আপুনি বাহিৰৰ পৰা আনে নিশ্চয়, ইয়াতে নাপায় বুলি কৈছে। গোটেই কথাখিনি জনাওকচোন, কেনেধৰণে তৈয়াৰ কৰা হয়? এইটো আচলতে এটা ইণ্টাৰনেশ্যনেল আৰ্ট হয়, হাই ক্লে ফ্লাৱাৰ আৰ্ট বুলি কয়, বাহিৰত বিৰাট পপুলাৰ। এতিয়া ইয়াত অসমত তেতিয়া এইটো মই কৰি আছোঁ বৰ্তমান। ইয়াৰ ৰ মেটেৰিয়েলছ মানে যিটো ক্লে, সেইটো মেড ইন থাইলেণ্ড, থাইলেণ্ডৰ পৰা অনা যায়। যিখিনি বস্তু ইয়াত প্ৰয়োজন হয়, ক্লেৰ পৰা, কালাৰৰ পৰা, ৱায়াৰৰ পৰা, সকলোখিনি ইম্পৰ্টেডে হয়, ইম্পৰ্টেড, বাহিৰৰ পৰা অনা। এইখিনি মই ফাৰ্ষ্ট দেখিছিলোঁ লিঅ' এক্সপৰ্ট, তাৰপিছত দেখি পেলাই মই এই আৰ্টটো তেখেতলোকক সোধোতে গম পালোঁ যে এইটো ক্লে হয়, ক্লেৰ পৰা বনোৱা। তাৰপিছত দেখা পাই মই ইমান এট্ৰেক্ট হ'লোঁ যে মই এইটো কেনেকৈ বনাই মানে জানিব বিচাৰিলোঁ। বহুত চাৰ্চ কৰিলোঁ, বহুত ৱেবছাইট চালোঁ সেইখিনি সময়ত, তাৰপিছতে আৰু গুগল চাৰ্চ কৰিলোঁ, তেনেকুৱা বিশেষ ইনফৰ্মেশ্যন নাছিল। পিছত লাহে লাহে বিচাৰি বিচাৰি আৰু গম পালোঁ যে এইটো ক্লেৰ পৰা বনোৱা যায়। আৰু যেতিয়া মই ভিতৰত বেছি ডিটেইল গম পালোঁ, তেতিয়া গম পালোঁ যে একেবাৰে এটা বিশাল মানে এখন বৃহৎ বিশাল পৃথিৱী মানে এইটো এখন। তাৰপিছতে তেনেকৈ মই ক্লে ফাৰ্ষ্ট আনি পেলাই তাৰপিছতে নিজে ট্ৰাই কৰিলোঁ। বেছিক অনলাইন কোৰ্চ এটাও কৰিছিলোঁ বাৰু মই তেতিয়া তাৰ মাজতে। তাৰপিছতে আনি নিজে কৰিলোঁ, বহুত বিভিন্ন ধৰণৰ ফুল বনাইছোঁ মই। তাৰপিছত সেইখিনি বনাই পিছত বহুত এক্সপিৰিয়েঞ্চ হ'ল, হৈ হৈ লাহে লাহে এতিয়া প্ৰায় সকলোখিনিয়ে বনাব পাৰোঁ আৰু। থাইলেণ্ডত এই বস্তুটো বহুত ফেমাছ, বা কেনেধৰণৰ কথাটো কওকচোন থাইলেণ্ডৰ? এইটো আচলতে থাইলেণ্ডৰ ট্ৰেডিশ্যনেল আৰ্ট হয় তেখেতলোকৰ। তাৰপিছত তেখেতলোকৰ যেনেকৈ আমাৰ অসমত এতিয়া আমাৰ যেনেকৈ ট্ৰেডিশ্যনেল যিবোৰ ধৰক বাচন বৰ্তন, কাঁহৰ বাচন বৰ্তন বনোৱা বা তেনেকুৱা ধৰণৰ যিবোৰ আৰ্ট আছে, তেনেকুৱা ধৰণৰ তেখেতলোকৰ মানে এই ক্লে ফ্লাৱাৰ আৰ্টটো তেখেতলোকৰ ট্ৰেডিশ্যনেল হয়। তেখেতলোকৰ ধৰক গ্ৰেণ্ড মাদাৰে মাকক, মাকে জীয়েকক সেনেকে পাচন কৰে। তো চাউথ এছিয়াৰ মানে প্ৰায় কান্ট্ৰিজবোৰত তেওঁলোকে জানে আৰু এইটো বিৰাট পপুলাৰ হয়। আৰু বহুত সৰু ডাঙৰ বহুত ফুলদানি দেখিছোঁ। এতিয়া কথাটো হ'ল কি, এই সৰুটো আপোনাৰ বনাবলৈ কিমান সময় লাগে, বা ডাঙৰ এই ফুলদানিটো বনাবলৈ কিমান সময় লাগে? এইটো অৰ্কিড হয়, এইটো আপোনাক কিমান সময় লাগিছে তৈয়াৰ কৰোঁতে? এইটো এসপ্তাহমান লাগে, এসপ্তাহমান লাগে। 7-8 মানে এইখিনি কাম কৰিব যাওঁতে আপোনাৰ বহুতখিনি ধৈৰ্য লাগিব আৰু বহুতখিনি একাগ্ৰতা লাগিব, আৰু ভাল পাব লাগিব কামটো নিশ্চয়, নহয় জানো? মই বিৰাট ভাল পাওঁ কামটো কৰি, এইটো এতিয়া মোৰ হবি আৰু মানে কৰিলে কৰি থাকিবলৈ মন যায়, আৰু কৰি উঠি বস্তুটো হোৱাৰ পিছত মই চাই মানে বিৰাট ভাল লাগে। কৰোঁ মানে এদিনতে এটা ফুল তৈয়াৰ কৰিবলৈ মানে ফাৰ্ষ্ট ক্লেটো বনাই লৈ শুকাব দিব লাগিব অলপ, তাৰপিছত এছেম্বল কৰিব লাগিব, তাৰপিছত এদিন দুদিনত এই সৰু সৰুবোৰ হৈ যায়, সৰু সৰুবোৰ এদিনৰ পৰা দুদিনৰ ভিতৰত হৈ যায়। আৰু এই গোটেই সকলোখিনি আপুনি অকলে কৰি আছে? এতিয়া মই ইয়াত অকলে কৰি আছো। প্ৰথমতে কিছুমান গ্ৰাহকে ধৰক বস্তুটো নাজানিলে যেতিয়া গম নাপায়, কিন্তু যিসকলে মানে বস্তুটো দেখা পায় তেওঁলোকে লয়ে আৰু মানে বিৰাট ভাল পায়। দামবোৰ এই সৰুবোৰ ধৰক এই 450 ৰাখিছোঁ সৰুকেইটা, আৰু ডাঙৰ যিখিনি আছে এইখিনি 1250, আৰু অৰ্কিডবোৰ অকণমান দাম বেছি কৰেগৈ। ডাঙৰ হ'লে এইটো ধৰক 2000, ডাঙৰটো 2000 হ'ব। কাষ্টমাইজ কৰিব পাৰি, ধৰক কিছুমান গ্ৰাহকে ধৰক বিচাৰে একেবাৰে ডাঙৰ এটা বনাবলৈ, বিৰাট ডাঙৰ, সেই অনুযায়ী বনাই দিব পাৰি। অৰ্কিড ডাঙৰবোৰ বিৰাট শ্ব'ৰুম বা ভাল ভাল এৰিষ্টকেটিক দেখাইতো, এইটো মানে ভাল শ্ব'ৰুম বা ডাঙৰ হোটেল চোটেল এইবোৰত ৰাখে, তাৰপিছতে সেনেকৈ ধৰণে কাষ্টমাইজ কৰিব পাৰি। মহিলাসকল সকলোৱে ওলাই আহিব লাগে, নিজেই ইণ্ডিপেণ্ডেণ্ট
হলে সকলোৰে কাৰণে ভাল আৰু নিজৰ যি হবি থাকে সকলোৰে কিবা কিবি হবি থাকে সেইটো প্ৰফেশ্যনেলি কনভাৰ্ট কৰি ল'ব পাৰি। মই বিশেষকৈ মেঘালয় তুৰা শ্বিলং এইখিনি এৰিয়াত খুব ভাল ৰেছপন্স পাইছোঁ গ্ৰাহকৰ। তাৰপিছত গুৱাহাটীতো বিক্ৰী হৈছে বহুতখিনি, ৰিচেণ্টলি এক্সিবিশ্যন কৰিছোঁ তাতো ভাল ৰেছপন্স পাইছোঁ, মানুহখিনিয়ে লৈছে, লং লাষ্টিং একেবাৰে ভাল, অলপ মেইনটেইন কৰি ৰাখিলে লাইফ টাইমেই গুচি যায় মানে, আৰু একেবাৰে আচল ফুলৰ নিচিনাই দেখাত ৰিয়েলিষ্টিক লুকটো আছে। এনেই প্লাষ্টিক বা কাগজৰ ফুল এইবোৰতো কম দামতে বা কম বিজত মানুহে ঘৰে ঘৰে সজায়, কিন্তু এইটো একেবাৰে ইউনিক আৰ্ট, গতিকে যিহেতু হেণ্ডমেড প্ৰতিটো পাৰ্টছে হাতেৰে বনোৱা। মই বোৱাৰীকটো এইটো আগবাঢ়ি যাব বিচাৰোঁ কাৰণ কিয়, মহিলা আজিকালি সবলীকৰণ হোৱাটো দৰকাৰ আৰু এইটো আহি আছে আমাৰ, এইটো প্ৰত্যেকতে কথা হেৰি কয় যে মহিলা সবলীকৰণ হ'ব লাগে, গতিকে মই এতিয়া যিটো কাম আগবাঢ়িছে মই সঁচাকৈ বহুত সুখী, আৰু অকল যে মই বোৱাৰীয়ে আগবাঢ়িছে এইটো কথা নহয়, সকলোৱে আগবাঢ়িব লাগিব, চব আহিব লাগিব, আগুৱাই আহিব লাগিব।